ओम सरस्वती महाभागे विद्ये कमललोचने। नमस्कार। গোলাঘাট জিলাৰ ঐতিহ্যমণ্ডিত দেৰগাঁও অঞ্চল। এই দেৰগাঁও নগৰৰ সাত নং ৱাৰ্ডত অৱস্থিত অঞ্চলটিৰ নাৰী শিক্ষাৰ বাটকটীয়া দেৰগাঁও বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ আপোনালোক সকলোলৈকে স্বাগতম জনাইছোঁ। 1949 চন, দেৰগাঁৱৰ ইতিহাসৰ এটি স্মৰণীয় চন। এই চনতেই দেৰগাঁও নগৰত স্ত্ৰী শিক্ষাৰ পোহৰ বিলাবলৈ তথা নাৰীসকলৰ প্ৰগতিৰ বাবে নগৰখনৰ স্ত্ৰী শিক্ষাৰ প্ৰাণকেন্দ্ৰ দেৰগাঁও বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয় স্থাপিত হৈছিল। 70টা বসন্ত অতিক্ৰম কৰা এই ঐতিহ্যমণ্ডিত বিদ্যালয়খনৰ পৰা শিক্ষা লাভ কৰি দেৰগাঁও অঞ্চলৰ বহু নাৰীয়ে বৰ্তমান দেশে বিদেশে নিজকে সংস্থাপিত কৰিবলৈ সক্ষম হৈছে। বৰ্তমান প্ৰায় 7 শতাধিক ছাত্ৰীৰে পৰিপূৰ্ণ এই বিদ্যালয়খনৰ প্ৰতিষ্ঠাৰ আঁৰত জড়িত প্ৰতিগৰাকী ব্যক্তিলৈ গভীৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ। আহকচোন, আমি আজি আমাৰ অতিকৈ আপোন বিদ্যালয়খনত এভুমুকি মাৰোঁ। Thank you.
Shatgamaya Tamashoma Jyotirgamaya Mrityurma Amritam Gamaya Om.